হে রাবাব, গুরুজনাই কিন্তু আমাৰ জাতিটোৰ কাৰণে কমখন কৰি যোৱা নাই দে। কাক কোন কোনে শুনিব? এবাৰ অসম চৰকাৰে শংকৰদেৱ বঁটা দিয়া এজন ভাৰতীয়ে সুধিলে, শংকৰদেৱ কোনহে? শংকৰদেৱক চিনি নাপায়? কোন মুলুকৰ মানুহহে? আচৰিত কথাহে এইবিলাক। বাহিৰৰ মুলুকৰ এজনে ক'লে, হু ইজ শংকৰদেৱ? আমাৰ মুলুকৰ আকৌ এজনে ক'লে, শংকৰ বিভ্ৰাত। জগত গুরু চিনি নেপায় অসম মুলুকর বাহিরে, ব্যথা ভরা করুণ কাহিনী, নোলাল নোলাল আজিও জগত জিনি বলে, গুরুর শুদ্ধ সেনানি। জগত গুরুক চিনি নেপায় অসম মুলুকর বাহিরে, ব্যথা ভরা করুণ কাহিনী, নোলাল নোলাল আজিও জগত জিনি বলে, শংকর গুরুর শুদ্ধ সেনানী। বিভিন্ন
বিভিন্ন জাতি উপজাতিৰ মিলনৰ সমন্বয়েৰে গুৰুজনাই গঢ়ি থৈ যোৱা অসমীয়া জাতি আজি সমন্বয়হীনতাৰ গৰাহত। আহক, সকলোকে একতাৰ দোলেৰে বান্ধি গুৰুজনাৰ শুদ্ধ সেনানীৰূপে আমি আগুৱাই যাওঁ।